কুঞ্জনী জুয়েলারি নামেই যার পরিচয়। যোরহাট চহরত নতুনক সংযোজন ঘটিল এখনি অত্যাধুনিক বিভিন্ন ডিজাইনের সোণরূপর গহনার শোরুম। আমার শোরুমত পোৱা যায় রেডিমেড 20 হলমার্ক জুয়েলারি, উচিত মূল্যত সকল ধরনের অসমীয়া আর বেঙ্গলী গহনার বাবে আমার শোরুমলৈ আহক আর লৈ যাওক নির্ভয়ে। বিয়ার কইনার সম্পূর্ণ গহনার বাবে আমার লগত যোগাযোগ করক আর এবারলৈ হলেও আমার শোরুমলৈ আহক আর সদায় মনত রাখক আমার। আমার ঠিকনা সুঞ্জনী জুয়েলারি, অপোজিট এসআর পেট্রোল পাম্প, এটি রোড তরাজান, যোরহাট। আমার যোগাযোগের ঠিকনা হয়েছে 9707586464 বা 7002864138। নমস্কার, নিউজে অসমে বাতৰিলে স্বাগতম জনাই ষ্টুডিঅত মই দেৱাশ্ৰী দেখিয়া। চাহক কি আছে আজি আমাৰ সংবাদত। স্বাধীনতা দিৱসৰ উপলক্ষে যোৰহাট জিলা প্ৰশাসনৰ উদ্যোগত বক্তৃতা প্ৰতিযোগিতাৰ লগতে অন্যান্য কাৰ্যসূচী। নিউজৰ এক প্ৰতিবেদন। যোৰহাট জিলা প্ৰশাসনৰ সৌজন্যত আগন্তুক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি আজি প্ৰায় 11:30 বজাত শ্রী শ্রী পীতাম্বর দেব গোস্বামীর প্রেক্ষাগৃহত ছাত্র ছাত্রীসকলের মাজত ভারতের স্বাধীনতা আন্দোলনত স্বাধীনতা সংগ্রামী সকলের ভূমিকা শীর্ষক এখনি বক্তৃতা প্রতিযোগিতা অনুষ্ঠিত হয়ে যায়। অহা কালিলৈ অর্থাৎ 14 আগস্টত কছাৰী ময়দানত পৰা পুৱা 6টা বজাত এটি সাইকেল ৰেলী আৰু পুৱা 6:30 বজাত নিচাযুক্ত দ্রব্যের বিরুদ্ধে সজাগতা অভিযান আর ঐক্য শান্তির পদযাত্রা অনুষ্ঠিত করা হব। অন্যহাতে 14 আগস্ট সন্ধিয়া 6 বজাত গান্ধী উদ্যানত মহাত্মা গান্ধীর প্রতিমূর্তি বন্তি প্রজ্বলন অনুষ্ঠান আয়োজন করা হয়েছে। সরকার নির্দেশনা অনুযায়ী আমি তিনিদিনাক গোটেই কার্যসূচী রূপায়ণ করব বিচার। আজি 13 তারিখে আমি হায়ার সেকেন্ডারি ফার্স্ট ইয়ার ডিগ্রীলৈকে আমি ছাত্র ছাত্রী সকলের মাজত এক বক্তৃতা প্রদান অনুষ্ঠান বক্তৃতা প্রতিযোগিতা অনুষ্ঠিত আমি করব আর রচনা প্রতিযোগিতাও ইতিমধ্যে অনুষ্ঠিত হয়েছে। আর এই বক্তৃতা প্রতিযোগিতাত আমি ইতিমধ্যে বহু সংখ্যক প্রতিযোগী অংশগ্রহণ করেছে আর এই প্রতিযোগিতার আমি যদি প্রাইজ মানি আর সার্টিফিকেট সেখানে আমি কেন্দ্রীয় যে অনুষ্ঠান হবো তাদের আমি প্রদান করি। ইয়ারে অহা কালিলেও আমি রাতেপা 6 বজাত একটা সাইকেল র্যালির আয়োজন করছো আর 6:30 বজাত আমি ড্রাগস বিরোধী অভিযান তথা ঐক্য শান্তির উপর একটা পদযাত্রা আমি আয়োজন করছো আর গধূলিল আমি গান্ধী ময়দানের গান্ধী প্রতিমূর্তির ওসর আমি শ্রদ্ধা নিবেদন করি, আমি বন্তি প্রজ্বলন করি আর এক অনুষ্ঠানও আমি আয়োজন করব বিচার। আজি আমি রাতেপা সকল যিখিনি আমার ইয়াত স্মৃতিসৌধ আছে বা বেলেগ যিখিনি আমার পুখুরী বা বেলেগ বেলেগ মন্দির ঠাই আছে সেই গোটেখিনিকে আমি চাফ চিকুণ করছো আর আমি গধূলিকে আমি বন্তি প্রজ্বলন করি। আমি মানে তিনিওদিনিয়া বেলেগ বেলেগ ধরনের আমি কার্যসূচীসমূহ আমি রূপায়ণ করবলে আগবাড়ি আমি সকলের সহায় সহযোগ বিচার। আমি সকল রাইজে যাতে 15 আগস্টের মূল কার্যসূচীটি সকলে দলে বলে যোগদান করে সেটা আশা করছি। আমি স্বাধীন ভারতের স্বাধীন ভারতীয় স্বাধীন অসমীয়া এই ক্ষেত্রে সেই বিশ্ববরেণ্য বীর বীরাঙ্গনা সকলের অবদান অভূতপূর্ব আর পরিচিত। শ্রীমন্ত মাধব বৰুৱা, রিপোর্ট নিউজ নাও 24x7। তাল দবা সংঘর ধ্বনিরে মুখরিত গুয়াহাটি কলাক্ষেত্রর বাণীকান্ত কাকতি প্রেক্ষাগৃহ। নিউজ ডেস্ক এক রিপোর্ট। যোৱা 10 আগস্ট সত্র মহাসভার ভাতৃ সংগঠন সম্বন্ধিত যুবতীর্থর কেন্দ্রীয় কমিটির উদ্যোগত গুরুজনা সৃষ্টিরাজির অপূর্ব এক বর্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হয় গুয়াহাটির শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রর বাণীকান্ত কাকতি প্রেক্ষাগৃহত।
উক্ত অনুষ্ঠানৰ আৰম্ভণিতে আন্তঃৰাষ্ট্ৰীয় আৰু ৰাষ্ট্ৰীয় মহোৎসৱত একাধিক বঁটা লাভ কৰা তথা অসমৰ সাধুকথাৰ ওপৰত প্ৰথম মুকাভিনয় চৰ্চা কৰা মুকাভিনয় শিল্পী পাঠালৰ বজালীৰ সুযোগ্য সন্তান গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন সাংস্কৃতিক সম্পাদক কেন্দ্ৰীয় চৰকাৰৰ সংগীত নাটক একাডেমীৰ বঁটা প্ৰাপক উস্তাদ কেন্দ্ৰীয় চৰকাৰৰ সংগীত নাটক একাডেমী বঁটা প্ৰাপক উস্তাদ বিসমুল্লা খা যুৱ বঁটা প্ৰাপক কুলদীপ পাটগিৰি সত্ৰনগৰী বৰপেটাৰ সুযোগ্য সন্তান ফুলবাদনেৰে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত নিজৰ নাম খোদিত কৰা সংগীত নাটক একাডেমীৰ উস্তাদ বিসমুল্লা খা যুৱ বঁটা প্ৰাপক শ্ৰী মনোজ কুমাৰ দাস লগতে সংগীত নাটক একাডেমীৰ সৰ্বোচ্চ সন্মানেৰে বিভূষিত দেৰগাঁও আধাৰ সত্ৰৰ নৃত্যাচাৰ্য নৃত্যাঞ্জলি পদ্মশ্ৰী যতীন গোস্বামী বিশিষ্ট সমাজসেৱক আৰু সমাজ সংগঠক মাৰ্ঘেৰিটাৰ শ্ৰী শ্ৰী আউনীআটী শাখা সত্ৰৰ মেধি জয়দীপ গগৈক সম্বৰ্ধনা জনোৱা হয়। অনুষ্ঠানৰ আৰম্ভণিতে যোৰহাটৰ অনাতৰ তথা দূৰদৰ্শনৰ শিল্পী ৰশ্মি বৰদলৈ এটি বৰগীতৰ শুভ উদ্বোধন কৰে অনুষ্ঠানটি। অসমৰ বিভিন্ন জিলাৰ পৰা যুৱতীৰ্থৰ সদস্য সদস্যাসকলে গুৰুজনাৰ অমূল্য স্থিতি ভূৰতাল নৃত্য সত্ৰীয়া নৃত্য ঝুমুৰ নৃত্য চালি নৃত্য নানা নৃত্যৰ জৰিয়তে কালীয় দমন নাটকৰ সংক্ষিপ্ত বৰ্ণনা সূত্ৰধাৰী আৰু কৃষ্ণ বন্দনাত অভিনয় আৰু ৰুক্মিণীহৰণ অংকীয়া ভাওনা আদি অনুষ্ঠান প্ৰদৰ্শন কৰা হয়। উক্ত অনুষ্ঠানটি পৰিচালনা কৰে বিশিষ্ট সাংস্কৃতিক কৰ্মী শিল্পী ঘোষক মৌচুমী মহন্ত গোস্বামীয়ে। বিদ্যাধৰ কলিতা রিপোর্ট নিউজ নাও 24x7। আগবাঢ়িছো পরবর্তী বাতৰিলৈ। যোৰহাট আৰক্ষী প্ৰশাসনে ডাইনী হত্যাৰ সন্দৰ্ভত অনুষ্ঠিত কৰে এক সজাগতা সভা। নিউজ টাৰ এক প্ৰতিবেদন। ডাইনী আহ্বান আৰু ডাইনী হত্যা এখন সভ্য সমাজত কেতিয়াও গ্ৰহণযোগ্য নহয়। কেইসপ্তাহ পূৰ্বে হুলুংগুৰি চাহ বাগিচাত দুগৰাকী মহিলাক ডাইনী সন্দেহত শাস্তি বিহা হৈছিল। দোষীসকলক শীঘ্ৰে কাৰায়ত্ব কৰি যাৱতীয় আইনী ব্যৱস্থা লোৱা হয়। তথাপি এই সন্দৰ্ভত এক সজাগতা অনুষ্ঠিত কৰি তেওঁলোকক নিজ গৃহলৈ প্ৰত্যাৱৰ্তন কৰাৰ প্ৰয়োজন নাছিল। সেই উদ্দেশ্যে আজি 10 আগষ্ট চাহ বাগিচাৰ কৰ্মচাৰীসকলৰ উদ্যোগত যোৰহাট জিলাৰ আৰক্ষী অধীক্ষক শ্ৰীযুত বৈভৱ নিম্বলকাৰ, মহকুমা আৰক্ষী বিষয়া, মৰিয়নী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া, দেৱেৰপৰা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু হুলুংগুৰি চাহ বাগিচাৰ সকলো কৰ্মী উপস্থিত থাকি এখন সজাগতা সভাৰ আয়োজন কৰা হয়। সভাৰ অন্তত আৰক্ষীৰ সকলো উচ্চপদস্থ বিষয়া তথা চাহ বাগিচাৰ মেনেজাৰ উক্ত মহিলা দুগৰাকীৰ সৈতে গৈ চাহৰ বিনিময় কৰি অন্ধবিশ্বাসৰ বিৰুদ্ধে এক শক্তিশালী বাৰ্তা সমাজলৈ প্ৰেৰণ কৰে। সামাজিক আৰু আইনীভাৱে সমাজৰ পৰা অন্ধবিশ্বাস নাশৰ বাবে যোৰহাট আৰক্ষী প্ৰতিজ্ঞাবদ্ধ। যোৱা 10 তাৰিখে আমি হুলুংগুৰি চাহ বাগিচা আণ্ডাৰ মৰিয়ানী থানা এটা সজাগতা সভা আয়োজিত কৰিছিলোঁ। সভাৰ উদ্দেশ্য আছিলে যে ডাইনী আৰু অন্ধবিশ্বাসৰ ক্ষেত্ৰত আমি এতিয়াও সমাজত দেখিবলৈ পাইছোঁ যে অন্যান্য অপৰাধ হৈ থাকে, ঘটিত হৈ থাকে, অন্ধবিশ্বাসৰ
প্ৰভাৱত হৈ থাকে আমি এটা কথা আমি এটা ঘটনা তেনেকে দেখিবলৈ পাইছিলোঁ কৰংগুৰি চাহ বাগিচাত কিছুদিন আগতে পূৰ্বে হৈছিলে সেই কথা সেই ঘটনা উপলক্ষে আমি কেছ ৰেজিষ্টাৰ কৰি তদন্ত কৰি ইমিডিয়েট দোষীক একিউজডক আৰেষ্ট কৰি জেললৈ পঠাই দিলোঁ তথাপি লেডি দুগৰাকী যে ভুক্তভোগী আছিলে ভিক্টিম আছিলে তেওঁলোকক আনুষ্ঠানিকভাৱে সন্মান সহকাৰে নিজৰ ঘৰত ছেফলি যাব পৰাকৈ ব্যৱস্থা কৰি ৰাইজৰ মাজতে এটা সন্দেশ দিবৰ বাবে আমি এটা চেষ্টা কৰিলোঁ আমি নিজে গৈ তাত উপস্থিত হ'লোঁ ঘৰত গৈ চাহ খালোঁ তেওঁলোকৰ লগত বাৰ্তালাপ কৰিলোঁ আশ্বাসন দিলোঁ প্ৰতিশ্ৰুতি দিলোঁ যে আমি প্ৰশাসন আপোনাৰ কাৰণে আছোঁ চ' সেইখিনি কথা আমি লৈছোঁ এটা সামাজিক দায়বদ্ধতা এটা আমাৰ যে পুলিচৰ আছে সেইটো উপলক্ষে আমি সেইখিনি ষ্টেপছটো লৈছোঁ ঠিক আছে শ্রীমন্ত মাধব বৰুৱা রিপোর্ট নিউজ নাও 24x7যোৰহাট জিলা ক্ৰীড়া সন্থাৰ সহযোগত অলপতে অনুষ্ঠিত হয় আন্তঃক্লাব বাস্কেটবল প্ৰতিযোগিতা নিউজৰ এক ৰিপৰ্ট যোৰহাট জিলা ক্ৰীড়া সন্থাৰ বাস্কেটবল শাখাৰ সহযোগত যোৰহাট বাস্কেটবল খেলপথাৰত অনুষ্ঠিত হয় আন্তঃক্লাব বাস্কেটবল প্ৰতিযোগিতা উপেন্দ্ৰনাথ বাইলুঙৰ সোঁৱৰণিত এই চলন্ত চেম্পিয়ন ট্ৰফী প্ৰতিযোগিতাখন আয়োজন কৰা হয় এই প্ৰতিযোগিতাখনে যোৰহাট চিটি ক্লাবে ভিক্টৰিয়া ক্লাবক হৰুৱাই বিজয়ী ঘোষিত হয় উল্লেখযোগ্য যে বাস্কেটবল সন্থাই বহু বছৰৰ মূৰত এই প্ৰতিযোগিতাখনি আয়োজন কৰে যোৰহাট জিলা ক্ৰীড়া সন্থাৰ সভাপতি শান্তনু পূজাৰীয়ে কি কয় এই প্ৰতিযোগিতাখনিৰ সন্দৰ্ভত চাওঁ আহক যোৰহাট জিলাৰ ক্ৰীড়া সন্থাৰ যি আন্তঃক্লাব বাস্কেটবল প্ৰতিযোগিতা আমি দীৰ্ঘদিন ধৰি বিভিন্ন কাৰণে পাতিব পৰা নাছিলে ফিল্ডৰ অসুবিধা বা অন্যান্য কাৰণত আৰু দীৰ্ঘদিনৰ মূৰত আমাৰ বাস্কেটবল সন্থা এইবাৰ এই প্ৰতিযোগিতা পুনৰ আৰম্ভ কৰিলে পাঁচটা দলে যোৰহাট জিলা ক্ৰীড়া সন্থাৰ ৰেজিষ্টাৰ ক্লাবসমূহ অন্তৰ্গত পাঁচটা ক্লাবে ইয়াত যোগদান কৰিলে আৰু আজি চূড়ান্ত খেলত জয় হ'ল যোৰহাটৰ এটা আঠাইছ ক্লাব চিটি বয়জ ক্লাব আৰু ইয়াত ৰামেশ্বৰ হ'ল ভিক্টৰিয়াছ ক্লাব আৰু মুক্তিযোদ্ধা উপেন্দ্ৰনাথ বাইলুং আৰু স্মৃতিত তেখেতৰ পৰিয়ালবৰ্গই যি চূড়ান্ত এটা ভাল এটা সুন্দৰ ট্ৰফি প্ৰতিযোগিতাৰ বাবে দিলে আৰু জিলা ক্ৰীড়া সন্থাই দুটা দলকে বিজয়ী আৰু বিজেতা দল দুটাক নগদ ধনেৰে পুৰস্কৃত কৰিছে আজি দুবছৰ বিৰতিৰ মূৰত আচলতে মই কাৰ্যভাৰ লোৱাৰ পিছতে যোৰহাটত বাৰ এঘাৰ বছৰৰ মূৰত দুজন ছিনিয়ৰ ৰাজ্যিক খেলুৱৈ ওলালে সঞ্জুবৰ আৰু অংকুৰ বৰা তাৰপিছতে আপোনাৰ ফিল্ডখনৰ অৱস্থা হৈছে বৰ্তমান জিলা সভাপতি আমাৰ শান্তনু পূজাৰীৰ তত্বাৱধানত জিলা সন্থাৰ সকলো বিষয়ৰ বাবে তত্বাৱধানত ফিল্ডখন যিমান পাৰো উন্নতি কৰি ল'লোঁ কৰি লোৱাৰ পিছতে মনতে প্ৰচেষ্টা কৰিলোঁ যে খেল এখন আকৌ ইণ্টাৰক্লাবটো ইভিচুৱেল পাতিব লাগে পাতিলোঁ তেনেকুৱাতে ভাই বন্ধু ৰাজা বাইলুং আছিলে সিও লাগি আছিলে অলপতে খেল এখন পাতক খেলখনটোতো পাতিব লাগিব যে ক্ৰীড়া সন্থা আমি টুৰ্ণামেণ্ট দৌৰিবলৈ মই আপোনাৰ যেনেকৈ পাৰোঁ মই সহায় কৰিম ৰাজা হয় আজি খেলখন পৰিসমাপ্তি ঘটিছে কিন্তু ৰাজাৰ পৰা মই যেনেকৈ আশা কৰিছোঁ তেনেকৈয়ে পাইছোঁ আৰু ৰাজাৰ পৰিয়ালবৰ্গৰ পৰাও পাইছোঁ শ্ৰীমন্ত মাধৱ বৰুৱা ৰিপৰ্ট নিউজ নাও 24x7 এইবাৰ নুমলীগড়ত হাতীয়ে ভাঙিলে বিদ্যালয় পকীবাৰ ভাঙি বিদ্যালয়ৰ পৰা হাতীয়ে চুৰ কৰিলে মধ্যাহ্ন ভোজনৰ চাউল নিউজৰ এক ৰিপৰ্ট নুমলীগড়ৰ বুঢ়াগোহাঁইখাত জনজাতি মধ্য ইংৰাজী বিদ্যালয়ৰ দৃশ্য এয়া বন্য হস্তীৰ জাকে নিশা বিদ্যালয়ত প্ৰৱেশ কৰি পকী ৱাল ভাঙি ভিতৰৰ পৰা মধ্যাহ্ন ভোজনৰ চাউল লৈ যায় হাতীৰ জাকে টনচন কৰে বিদ্যালয়খন বিদ্যালয়খনৰ এনে অৱস্থা দেখি ছাত্ৰ ছাত্ৰীৰ অভিভাৱক দুখিত হৈ পৰিছে ইফালে অঞ্চলটোত হাতীৰ জাকে পোৱালৈকে সন্ত্ৰাস চলাই হাৰাশাস্তি কৰে ৰাইজক Thank you.
যোনটো হাতীয়ে ভাঙিলে আমি কেনেকুৱা পৰিম। আমাৰ বহুত দুখ লাগিছে, চৰকাৰে আমাক এটা সুবিধা কৰি দিলে বৰ ভাল আছিল। ৰাতি মানে আহি হাতীয়ে চাউল খালে, ৱাল ভাঙিলে, ৰান্দা ভাঙিলে, তাৰপৰা বস্তা লৈ হাবিত সোমাই খালেগৈ। ৰাতি আহিছে, ফৰেষ্টৰ আহিলে দেৰিকৈ আহিছে, কিন্তু এতিয়া কথা হ'ল কি, এতিয়া ভাঙ খোৱাটো খালে বা ভঙাও ভাঙিলে, কিন্তু এতিয়া বিদ্যালয়খন আমাৰ এতিয়া বনাবৰ কাৰণে চৰকাৰৰ অনুৰোধ কৰিছোঁ, যিকোনো প্ৰকাৰে মানে বনাই কৰি দিয়ক, কাৰণ ল'ৰা ছোৱালী ইয়াত সোমাই কেনেকৈ পাঠদান কৰিব, এতিয়া ভয় হৈছে নহয়। হাতী সদায় মানে এইপিনেদি সদায় যায়, আমি মানে প্ৰায় মানে চায়ে থাকোঁ, খেদোঁ কেনেবাকৈ ভাঙে নেকি বুলি। মানুহৰ ঘৰ দৰো ভাঙে, আজি বিছ দিনৰ আগত এয়া ভাঙি থৈ গৈছিলেহে, সেয়া বিছ দিন হৈ আজি এয়া স্কুল খুলিছিলেহে, কেইদিন হৈছিলে, আজি তিনিদিন হৈছিলেহে স্কুল খোলা, আকৌ সেয়া কালি ভাঙিলে। ৰাজমণি ডেকা, নিউজ নাও 24x7। নিউজ নাও বাতৰি আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24x7 যোৰহাট।